ঐ মৰণ নোহোৱা ঐ গাড়ী ভালকে চলা তই লাহেকে চলা গজনী চলা টপা মোৰ ঐ তহঁতি গাড়ী চলোৱা কনচেনট্ৰেট কৰ দেই একত এক্সিডেণ্ট হ'ব কেনবাকে ঐ দিদি মই চলাওঁ দি গাড়ীখন তই চলাবি তই চলাই লৈ আমিহে জেলত থাকি মৰিব লাগিব তোৰ কাৰণে জেলৰ ৰঙা ভাত আমিহে খাব লাগিব তোৰ কাৰণে নালাগে তই চলাব বহি থাক মনে মনে আৰে তহঁতে মোক কি বুলি ভাবিছ হা গাড়ী চলাব নোৱাৰো বুলি ভাবিছ নেকি চিনি পোৱা নাই মোক দাবাং হয় মই দাবাং হুৰ হুৰ দাবাং দাবাং তই দাবাং ফুটফাটেদি গাড়ী চলোৱা দাবাং নে তই ঐ তই বেছি কথা নকবি মোক নিজে চালা ৰিয়েলিটি শ্ব'ত এইটো কি নাম আছিলে সত্যমেৱ জয়তে নে কি ৰিয়েলিটি শ্ব' আছিলে তোৰ এইটো গ্লিচাৰিন লগাই পিনে মিছা মিছি এনে কান্দি থাক চালা কান্দুৰা ঐ মান নাই মাৰাহঁত তহঁতি কি হাল্লা কৰি আছ ইয়াতে দে মোক গাড়ী চলাওঁ দে তহঁতৰ দুটা মোৰ হাল্লা শুনি শুনি একদম মাথা বেয়া হৈ গৈছে মোৰ তই চুপ থাক ছাগেলী চালা তই কি ৰাওৱানৰ কষ্টিউমডাল পিন্ধি ফ্লপ মুভিখনৰ কষ্টিউমডাল পিন্ধি বহি ইয়াতে তই মনে মনে থাক তই ল'ৰাটোৰ নিচিনা এটলিষ্ট মোৰ পাহাৰা বেমাৰ হোৱা নাই হা তইতো মস্ত এটা ছাগেলী ঐ তই কাক ছাগেলী বুলি ক'ব আহিছ এনেই বডি দেখাই চালা বক্স অফিচত এনেই তই পইচা ইনকাম কৰি থাক তই এক্টিঙৰ নামৰ একো এটা নাজান চালা একো এডাল নাজান তই তোৰ ডান্সৰ স্কিল চাবি নে কিয়ে চাবি তোৰ ছাগেলী চালা ৰোমান্টিক হিৰো বুলি ক'ব আহে আকৌ নিজকে ছাগেলী নিচিনা বুলি মাতি থাক তই মোৰ নিচিনা বডি বনাই দেখা তই তোৰ নিচিনা বডি নহ'ব পাৰে মোৰ বডিটোৱে পাৰফেক্ট বডি হয় ৰোমান্টিক হিৰো বুলি কিমান ছোৱালী মোৰ লগত চিনেমা কৰিবৰ কাৰণে মৰি থাকে কিং খান হয় মই কিং খান বুজিছা তোৰ নিচিনা নিজকে ভাই ভাই বুলি চিঞৰি নাথাকো মই ভাই ভাই তই কাৰ ভাই হয় ন আৰবাজ খানৰ ঐ টপা মোৰ তই বেছি নবকিবি গম পাইছ তোৰ একে তোক মই ঘোচা লগাই তোৰ চব কথা এতিয়াই পাহৰাই পেলাম তোক মই আকৌ পাহৰা বেমাৰটো আনি দিম তোক মই নকলি বিং হিউমেন বেছি নবকিবি মোৰ আগত তই হা ময়ো ক'ব পাৰোঁ তোক ঢেৰ কথা বিং হিউমেন চালাই মিছা মিছি ফকতীয়া বিং হিউমেন দে তোৰ নিচিনা মই ঘৰতে মিষ্টাৰ পাৰফেক্ট বুলি বহি থকা নাই এটলিষ্ট বিং হিউমেন বুলিতো মই চেৰিটিটো এটা চলাইছো এবাৰ তোক বিগ বছৰ ঘৰৰ ভিতৰত তোকে সোমাই থব লাগিব তেতিয়া তোৰ তেল বাহিৰ হ'ব তোৰ ঐ বিগ বছৰ কথা নকবি তই মোক বিগ বছৰ ঘৰৰ ভিতৰত থকা কথা ঢেৰ এক্সপিৰিয়েঞ্চ আছে মোৰ 10 বছৰ ধৰি মই হেণ্ডেল কৰি আছো বিগ বছ গম পাইছ তই পাৰিবি ছাগেলী এই বিয়া নোহোৱা বলৰা চালা চুপ থাক তই মনে মনে বহি থাক কফি উইথ কাৰণত নিজকে ভাৰ্জিন বুলি ক'ব আহে আকৌ সি ঐ তহঁত দুটাৰ বহুত বেছি হ'ল দেই মোৰ খং উঠিলে কিন্তু একদম গাড়ীখন এতিয়া মই বগৰাই পেলাম পানীত পেলাই থৈ দিম তহঁত দুটাক হা নাই দে যি হ'ল আৰু দে চবে মনে মনে থাক এতিয়া মোৰ অকণমান শান্তিত থাকিব দেচোন তহঁতে তহঁত দুটা কোন ৰে মোৰ গাড়ীত কি কৰি আছ আৰু কি কষ্টিউম পিন্ধি পিনে মোৰ গাড়ীত কি সোমাই আছ তহঁতে নাম মোৰ গাড়ীৰ পৰা নাম মই এনেকুৱা অচিনাকি মানুহক নুঠাওঁ গাড়ীত এটা পাহাৰা বেমাৰ হ'ল আৰু দেখা পাইছনে তই যে ঘোচা মাৰি পাহাৰা বেমাৰ কৰি দিম বুলি কৈছিল এতিয়া হ'ল নে নিজে চালা তোৰ কাৰণে এনেকুৱা হ'ল তোৰ মুখখনে চালা কালিকা লগা মুখ তোৰ শনি লগা মুখ তোৰ আৰে মই কি কৰিব পাৰো নিজে পাহৰিছো মই কি কৰো এতিয়া তহঁতে কি ফুচফুচাই কথা পাতি আছ মোক মাৰ্ডাৰ কৰা প্লেনিং কৰিছ নেকি নাম ভাই আমি তোৰে বন্ধু দে তই গাড়ীখন চলাই নেচোন নহ'লে মোক চলাব দে ভাই প্লিজ ভাই মোক গাড়ীখন চলাব দে মোৰ গাড়ী চলাই মোকে কিডনেপ কৰিব বিচাৰিছ ন তহঁতে মই পুলিচক এতিয়া ফোন কৰোঁ আৰে পিছ যাবি গাড়ীখন চলাকে যা তই এই ছাগেলী গাড়ীখন চলা এক্সিডেণ্ট হ'ব আমাৰ এতিয়া সি উঠি আহিছে যা আৰে আমিৰ ভাই আমি তোৰ বন্ধু ইয়াতে আহি পিনে বচোন মনত পৰা নাই আমি মনত পেলাচোন মই চালু ভাই আমি চাৰু ভাই কিং খান আৰু বডিগাৰ্ড যে